চৰ্চাত আহিছে কচুতলি। ইতিমধ্যে আপোনালোকে গম পাইছে যে সোণাপুৰৰ কচুতলিত কিছুদিন পূৰ্বে প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিল, যিহেতু ট্ৰাইবেল যিটো এৰিয়া সেই তাত বসতি লৈছিলে বহুখিনি লোকে, বহু বছৰৰ পৰা বাস কৰি আহিছিল, আৰু সেই এলেকাত প্ৰশাসনে কিছুদিন পূৰ্বে উচ্ছেদ চলাই তাৰ পৰা হাজাৰ হাজাৰ লোকক উচ্ছেদ কৰিছিল। বহু বছৰ ধৰি তাত বাস কৰি আহিছিল ট্ৰাইবেল জনজাতীয় এলেকাৰ লোকৰ যি ভূমি আছিলে, সেই ভূমিত যিসকল লোকে বসবাস কৰিছিলে সেই লোকসকলক সোণাপুৰৰ কচুতলিৰ পৰা উচ্ছেদ কৰা হৈছিলে। আৰু তাৰপিছত সেই উচ্ছেদ অভিযানত বহুকেইটা এনেকুৱা ঘটনা সংঘটিত হৈছিল, অনাকাংক্ষিত পৰিৱেশ হৈছিল, আক্ৰমণ হৈছিল, আৰক্ষীকে আক্ৰমণ কৰা হৈছিল, তাত যিসকল লোকে বসবাস কৰি আছিল, বিশেষকৈ বিশেষ সম্প্ৰদায়ৰ কিছু লোকে তাত উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি কৰিছিল। আৰু তাৰপিছত যিহেতু পৰ্যায়ক্ৰমে সেই উচ্ছেদ অভিযান চলি আছিলে, আৰু তাৰপিছতে কিছু কিছু লোকে তেওঁলোকে উচ্চতম ন্যায়ালয়ত তেওঁলোকে গোচৰ তৰিছিলে যে যিহেতু ট্ৰাইবেল বেল্ট আৰম্ভ হোৱাৰ পূৰ্বৰে পৰা তাত বহুখিনি লোকে বসবাস কৰি আহিছে, কিন্তু সেই লোকসকলে যিহেতু ন্যায়ালয়ৰ কাষ চপাৰ পিছতে স্থগিতাদেশ জাৰি কৰিছিল ন্যায়ালয়ে, আৰু তাৰপিছতেই কচুতলিৰ উচ্ছেদ অভিযান সাময়িকভাৱে বন্ধ ৰখা হৈছে। সেইখিনি কথা আপোনালোকে জানে, কচুতলিত কি ধৰণে উচ্ছেদ চলিছিল আৰু কচুতলিক লৈ যি ধৰণৰ বাতৰিয়ে শিৰোনাম দখল কৰিছিল সোণাপুৰৰ কচুতলিৰ ঘটনাই, সেয়া আপোনালোকে জানে। কিন্তু এতিয়া পুনৰ কচুতলিৰ প্ৰসংগ আকৌ কিয় আহিছে? যিহেতু কচুতলিত প্ৰথমবাৰৰ বাবে কালী পূজাৰ আয়োজন কৰা হৈছিলে, ইয়াৰ পূৰ্বে কচুতলিত কেতিয়াও কালী পূজা হোৱা নাছিল, প্ৰথমবাৰৰ বাবে কালী পূজাৰ আয়োজন কৰা হৈছিলে, আৰু সেই কালী পূজাৰ যি মণ্ডপ বনোৱা হৈছিল তাতেই দুৰ্বৃত্তই চলালে তাণ্ডৱ। এই পৰিৱেশ আপোনালোকে পিছফালে দেখা পাব যে দুৰ্গা যিহেতু কালী পূজাৰ বাবে ইয়াত এই ধৰণে মণ্ডপ বনোৱা হৈছিলে, আৰু সেই মণ্ডপ লণ্ডভণ্ড কৰিছে দুৰ্বৃত্তই। ইয়াত যি ধৰ্মধ্বজা আছিলে সেই ধৰ্মধ্বজা পেলাই দিয়া হৈছে, ধৰ্মধ্বজা ইয়াত ধৰ্মধ্বজা পেলাই দিয়া হৈছে, লণ্ডভণ্ড কৰা হৈছে, বেনাৰ ফালি পেলোৱা হৈছে, ইয়াত যি বেনাৰ আছিলে সেই বেনাৰ ফালি পেলোৱা হৈছে, ধৰ্মধ্বজা পেলাই দিয়া হৈছে, এই ধৰণে এই জংঘলৰ ভিতৰৰ পৰা ধৰ্মধ্বজা তুলি আনিব লগা হৈছে, এই ধৰণৰ ঘটনা সংঘটিত হৈছে। যিহেতু প্ৰথমবাৰ এইবাৰ কচুতলিত কালী পূজাৰ আয়োজন কৰা হৈছিল সেই উচ্ছেদ অভিযানৰ পিছত, আৰু তাৰপিছত দেখা পাইছে যে পোৱা গৈছে যে একাংশ দুৰ্বৃত্তই সেই যি ইয়াত মণ্ডপ তৈয়াৰ কৰা হৈছে, যি বেনাৰ আছিলে সেই বেনাৰ ফালি পেলাইছে আৰু ধৰ্মধ্বজা পেলাই দিছে এই ধৰণে জংঘলৰ ভিতৰত, অৰ্থাৎ ইয়াত তাণ্ডৱ চলাইছে তেওঁলোকে। পূজা পতাক লৈ হয়তো তেওঁলোকৰ অসন্তুষ্টি, কাৰণ প্ৰথমবাৰৰ বাবে যিহেতু কালী পূজা তাত পতা হৈছে আৰু সেই কালী পূজা পতা যি স্থান আছে সেই স্থানত দুৰ্বৃত্তই তাণ্ডৱ চলাইছে। কিন্তু কথাটো হৈছে কিয় তাণ্ডৱ চলাইছে, কোনে তাণ্ডৱ চলাইছে, কি কাৰণে তাণ্ডৱ চলাইছে? হয়তো ইমান বছৰে তাত কালী পূজা অনুষ্ঠিত হোৱা নাছিল, এইবাৰ প্ৰথমবাৰ তাত কালী পূজাৰ আয়োজন কৰা হৈছিলে। চৰকাৰে যিহেতু প্ৰশাসনে উচ্ছেদ অভিযান চলাইছিলে, 1000তকৈ অধিক লোকক উচ্ছেদ কৰা হৈছে, আৰু ট্ৰাইবেল বেল্টৰ অধীনৰ সেই যি ভূমি আছে সেই ভূমি মুকলি কৰিব বিচাৰিছে চৰকাৰে, ইতিমধ্যে মুকলি কৰিছে, বহু হাজাৰ বিঘা তাত ভূমি ইতিমধ্যে মুকলি কৰা হৈছে, আৰু সেই ভূমি যিহেতু জনজাতীয় লোকৰ বাবে সংৰক্ষিত সেই ভূমি মুকলি কৰা হৈছে, আৰু প্ৰথমবাৰৰ বাবে তাত কালী পূজাৰ আয়োজন কৰিছিলে তাৰ যিসকল স্থানীয় লোক আছে তেওঁলোকে, আৰু সেই কালী পূজাৰ স্থলীতে এই দুৰ্বৃত্তই তাণ্ডৱ চলাই এই অঘটন সংঘটিত কৰিছে, তাৰ ধৰ্মধ্বজা পেলাই দিয়া হৈছে, বেনাৰ ফালি পেলোৱা হৈছে। গতিকে আজি যেতিয়া সেই দৃশ্য গৈ দেখা পালে একাংশ দল সংগঠনে তেওঁলোকে দেখা পালে, যিহেতু বজৰং দল আছিলে, বিশ্ব হিন্দু পৰিষদ আছিল, আৰু তাৰ লগতে স্থানীয় দল সংগঠন আছিলে, তেওঁলোকে গৈ যেতিয়া দেখা পালে যে তাত যিটো মণ্ডপ বনোৱা হৈছে সেই মণ্ডপৰ বেনাৰ ফালি পেলোৱা হৈছে, যি ধৰ্মধ্বজা আছিলে সেই ধৰ্মধ্বজা পেলাই দিয়া হৈছে, তাৰপিছতে তেওঁলোকে আৰক্ষীক খবৰ দিলে, আৰু আৰক্ষীক খবৰ দিয়াৰ পিছত আৰক্ষী গৈ পেলাই তেওঁলোকেও সেই সকলোখিনি চালে, আৰু তাৰপিছত কি হ'ল আমি জানিম। যি দল সংগঠনে গৈ তেওঁলোকে নিজ চকুৰে সেই দৃশ্য প্ৰত্যক্ষ কৰিছিলে আৰু তাৰপিছত তেওঁলোকে কি কৰিলে আমি তেওঁলোকৰ মুখেৰে শুনি লওঁ আহক। কচুতলি অঞ্চলত চলা উচ্ছেদ অভিযানৰ পিছত এইবাৰ পোনপ্ৰথমবাৰৰ বাবে এই কচুতলি অঞ্চলত লক্ষী পূজা আৰু কালী পূজাৰ আয়োজন কৰা হৈছিলে। ইতিমধ্যে লক্ষী পূজা সুকলমে অনুষ্ঠিত হৈ গ'ল, অহাকাইলৈ কালী পূজা অনুষ্ঠিত হোৱাৰ কথা আছিল, আৰু সেই উপলক্ষে এই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কচুতলি সংযোগী পথত
এখন আদৰণি তৰণ দিছিলে এই আদৰণি তৰণখন ডিমৰা বিভিন্ন দল সংগঠনে দিছিলে আৰু যোৱাকালি নিশা হঠাৎ এই আদৰণি তৰণৰ যিসমূহ ফ্লেক্স আছিলে বেনাৰ আছিল সেইসমূহ অচিনাক্ত দুৰ্বৃত্তই কাটি লৈ যায় তাত থকা কাপোৰসমূহো যথেষ্ট ধৰণত কাটি পেলায় এতিয়া আমি দিনৰ ভাগত যদি দেখি পেলাই আমি অতিকে দুখ পাইছোঁ যে এটা কচুতলী অঞ্চলৰ পাৰগুমাত ইয়াৰ যিখিনি হিন্দু ধৰ্মাৱলম্বী লোক প্ৰায় 111 ঘৰ এই অঞ্চলত হিন্দু ধৰ্মাৱলম্বী লোক আছে এই 111 ঘৰ লোকে একত্ৰিত হৈ ডিমৰা ৰাইজৰ সহযোগত ইয়াত কালী পূজা পাতিব বিচাৰিছিলে আৰু এই কালী পূজা পাতিবলৈ বিচাৰোঁতে ইয়াত যিসকল দুষ্কৃতিকাৰীয়ে তেওঁলোকক বাধা দিব বিচাৰিছে এই ঘটনাক আমি কঠোৰ ভাষাৰে গৰিহণা জনাইছোঁ আৰক্ষীক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে এনেধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহয় আৰু ইয়াতে শান্তি শৃংখলা যাতে বিঘ্নিত নহয় তাৰ বাবেও প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ কচুতলী অঞ্চলত চলা উচ্ছেদ অভিযানৰ পিছত এইবাৰ পোনপ্ৰথমবাৰৰ বাবে এই কচুতলী অঞ্চলত লক্ষী পূজা আৰু কালী পূজাৰ আয়োজন কৰা হৈছিলে ইতিমধ্যে লক্ষী পূজা সুকলমে অনুষ্ঠিত হৈ গ'ল অহাকাইলৈ কালী পূজা অনুষ্ঠিত হোৱাৰ কথা আছিল আৰু সেই উপলক্ষে এই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কচুতলী সংযোগী পথত এখন আদৰণি তৰণ দিছিলে এই আদৰণি তৰণখন ডিমৰা বিভিন্ন দল সংগঠনে দিছিলে আৰু যোৱাকালি নিশা হঠাৎ এই আদৰণি তৰণৰ যিসমূহ ফ্লেক্স আছিলে বেনাৰ আছিল সেইসমূহ অচিনাক্ত দুৰ্বৃত্তই কাটি লৈ যায় তাত থকা কাপোৰসমূহো যথেষ্ট ধৰণত কাটি পেলায় এতিয়া আমি দিনৰ ভাগত যদি দেখি পেলাই আমি অতিকে দুখ পাইছোঁ যে এটা কচুতলী অঞ্চলৰ পাৰগুমাত ইয়াৰ যিখিনি হিন্দু ধৰ্মাৱলম্বী লোক প্ৰায় 111 ঘৰ এই অঞ্চলত হিন্দু ধৰ্মাৱলম্বী লোক আছে এই 111 ঘৰ লোকে একত্ৰিত হৈ ডিমৰা ৰাইজৰ সহযোগত ইয়াত কালী পূজা পাতিব বিচাৰিছিলে আৰু এই কালী পূজা পাতিবলৈ বিচাৰোঁতে ইয়াত যিসকল দুষ্কৃতিকাৰীয়ে তেওঁলোকক বাধা দিব বিচাৰিছে এই ঘটনাক আমি কঠোৰ ভাষাৰে গৰিহণা জনাইছোঁ আৰক্ষীক আমি দাবী জনাইছোঁ অতি শীঘ্ৰে তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে এনেধৰণৰ ঘটনা যাতে পুনৰাবৃত্তি নহয় আৰু ইয়াতে শান্তি শৃংখলা যাতে বিঘ্নিত নহয় তাৰ বাবেও প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দাবী উত্থাপন কৰিছোঁ কচুতলী আৰু সেয়া আছিলে দল সংগঠনৰ মতামত তেওঁলোকে কৈছে যে তেওঁলোকে যিহেতু উচ্ছেদ অভিযানৰ পিছত তাত প্ৰথমবাৰৰ বাবে লক্ষী পূজা আৰু কালী পূজাৰ আয়োজন কৰিছিল ইতিমধ্যে লক্ষী পূজা সুকলমে হৈ গ'ল কিন্তু কালী পূজাৰ বাবে তেওঁলোকে আয়োজন কৰোঁতেই তাত যিবোৰ ফ্লেক্স যিবোৰ বেনাৰ তেওঁলোকে লগাইছিল আদৰণি তোৰণ তেওঁলোকে দিছিল স্থানীয় দল সংগঠনে সেইবোৰ ফাটি ছিঙি কোনোবাই সেইবোৰ লৈ গৈছে সেইবোৰ ফালি পেলাইছে আৰু ধৰ্মধ্বজ্জা পেলাই দিছে এই ধৰণৰ ঘটনা এতিয়া সংঘটিত হৈছে কচুতলী কোনে সংঘটিত কৰিছে এই ধৰণৰ কাণ্ড আৰু কিয় কৰিছে তাক লৈ এতিয়া দল সংগঠনসমূহে তেওঁলোকে খুব প্ৰকাশ কৰিছে যে তেওঁলোকে কিয় কৰিছে এনেকুৱা কোনে কৰিছে তাক লৈ তেওঁলোকে আৰক্ষীৰ কাষ চাপিছে আৰক্ষীক তেওঁলোকে এটা গোচৰ ৰুজু কৰা হৈছে এই সন্দৰ্ভত আৰু যিহেতু সেই অঞ্চলটোত উচ্ছেদ অভিযানৰ পাছত যাতে তাত শান্তি শৃংখলা বিঘ্নিত নহয় সেইবাবে ইতিমধ্যে প্ৰশাসনকো তেওঁলোকে আহ্বান কৰিছে যাতে শান্তিৰ শৃংখলা তাত বিঘ্নিত নহয় কাৰণ হিন্দু লোকসকলে মিলি তাত তেওঁলোকে পূজাৰ আয়োজন কৰিছিলে প্ৰথমবাৰৰ বাবে আৰু তাৰপিছতে সেই পূজাৰ মণ্ডপতে এই ধৰণৰ যি অঘটন এটা তেওঁলোকে এটা অচিনাক্ত কোনো দুৰ্বৃত্ত এই ধৰণে তাণ্ডৱ চলাইছে তাৰপিছতে তেওঁলোকৰ দল সংগঠনসমূহ ক্ষোভিত হৈ পৰিছে আৰু যিহেতু আমি পিছফালে আমি সেই ভিডিঅ'জ দেখুৱাইছোঁ এই ফালি পেলোৱা যি ইয়াত তোৰণ আছিলে সেই তোৰণৰ যি বেনাৰ আছিলে সেই বেনাৰ ফালি পেলাইছে তাৰ লগত ধৰ্মধ্বজ্জা পেলাই দিছে আৰু কিছু যিহেতু বেনাৰ তেওঁলোকে ফালি ছিঙি কিছু আঁতৰাই লৈ গৈছে গতিকে এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতে বজৰং দল বিশ্ব হিন্দু পৰিষদৰ লগতে স্থানীয় দল সংগঠনসমূহ তেওঁলোক জামুৰ খাই উঠিছে তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে যে এই ধৰণৰ নিকৃষ্ট কাণ্ড কোনে কৰিছে আৰু কিয় কৰিছে কাৰণ ইতিমধ্যে তাত লক্ষী পূজা সুকলমে আয়োজন কৰা হৈছিল কিন্তু কালী পূজা পাতিব লোৱাৰ সময়ত এই ধৰণৰ নিকৃষ্ট কাণ্ড কোনে কৰিলে গতিকে এই বিষয়টোৰ ওপৰত যাতে প্ৰশাসনেও যাতে দৃষ্টি ৰাখে যাতে সেই অঞ্চলত শান্তি শৃংখলা যাতে বিঘ্নিত নহয় সেইবাবে প্ৰশাসনেও যাতে তাত দৃষ্টি ৰাখে সেই আহ্বান তেওঁলোকে কৰিছে আৰু সেই দুৰ্বৃত্ত অচিনাক্ত দুৰ্বৃত্ত যোনেই নহওক এই গোটেই ঘটনাটো সন্দৰ্ভত গোচৰ ৰুজু কৰা হৈছে গতিকে কচুতলীৰ উচ্ছেদ অভিযানৰ পিছত যিসকল লোক তাৰ পৰা হয়তো আঁতৰি গৈছে বা ক্ষোভত হয়তো এনেকুৱা কোনো লোকে এই ধৰণৰ কাণ্ড কৰিব পাৰে কাৰণ প্ৰথমবাৰৰ বাবে যিহেতু সেই কচুতলীত এই পূজাৰ আয়োজন কৰা হৈছিল গতিকে ঘটনাটোক লৈ
দল সংগঠন সমূহে ইতিমধ্যে তেওঁলোকে জাঙৰু খাই উঠিছে আৰু আজিৰ দিনটোত এই তেওঁলোকে গৈ যি দৃশ্য দেখা পালে তাক লৈ তেওঁলোকে মুঠেও তেওঁলোক সন্তুষ্ট নহয়। ইতিমধ্যে তেওঁলোকে সকীয়াই দিছে সেই অচিনাক্ত লোকসকলক যাতে এনেকুৱা কাণ্ড পুনৰ তেওঁলোকে সংঘটিত নকৰে, যাতে এই ধৰণৰ ধৰ্মীয় অনুষ্ঠানত যাতে এনেকুৱা ধৰণৰ ব্যাঘাত তেওঁলোকে নজন্মায়, এই ধৰণৰ কথা তেওঁলোকে সকীয়াই দিছে। আৰু আৰক্ষীকো বিষয়টোৰ ওপৰত তেওঁলোকে যাতে খুব তৎকালীনভাৱে ব্যৱস্থা গ্ৰহণ কৰে সেই আহ্বান ইতিমধ্যে কৰিছে আৰু প্ৰশাসনকো আহ্বান কৰিছে যাতে প্ৰশাসনেও যাতে বিষয়টো গুৰুত্ব সহকাৰে লৈ তেওঁলোকেও যাতে তদন্ত কৰিবলৈ আৰক্ষীক যাতে হেঁচা প্ৰয়োগ কৰে সেই ধৰণে দল সংগঠনসমূহে দাবী উত্থাপন কৰিছে।